हेलो एवरीवन, गुड मॉर्निंग। की खबर सकलोरे? आशा राखिछো সকলোৰে বহুত বেছি ভাল। তো গাইজ, আপোনালোক সকলোকে মই মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাই। ভিডিঅ'টো একদম আজি ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ আৰু এইফালে আজি ৰাতিপুৱাই মই অকণমান গাখীৰ গেছত বহাই দিছোঁ আৰু অকণমান চিৰা লৈছিলোঁ। চিৰাখিনি অকণমান গৰম পানীৰে ধুই পেলাই এয়া তাকে খাওঁ বুলি লৈছোঁ আৰু। মানে ব্ৰেকফাষ্টত আজি মই এয়াই খাম, তেনেকৈ একো বনোৱা নাই, মনটো যোৱা নাছিলে তাৰমানে, সেইকাৰণে গাখীৰ চিৰা আছিলে তাকে খাওঁ বুলিয়ে এয়া ৰেডি কৰি আছোঁ। আৰু এইফালে আজি ৰাতিপুৱা মুখখন ধুই মেলি অকণমান ৰুমতে কিবা কিবি সৰু সুৰাকৈ কাম আছিলে কৰি মেলি থৈ ৰাতিপুৱা এয়া ৰন্ধা বঢ়া কৰি আছোঁ। আৰু এইফালে আজি সোনকালে ৰান্ধি দিছোঁ, তাৰমানে এওঁ এফালে যোৱা কথা আছে, সেইকাৰণে সোনকালে ৰান্ধি মেলি দিছোঁ। আৰু এতিয়া মই ব্ৰেকফাষ্টত এয়া বিস্কুট লৈছোঁ আৰু এফালে এয়া গাখীৰ বিস্কুট দেখাইছোঁৱে নহয়, মানে গাখীৰ আৰু চিৰা চিৰা এয়া গাখীৰ বিস্কুট চিৰা এনেকৈ ভিজাই খাই মই বহুত ভাল পাওঁ। সেইকাৰণে ৰাতিপুৱা কেতিয়াবা এনেকৈ খাই মই ভাল পাওঁ। এনেকৈ ভাঙি দিওঁ আৰু বাতিটোত নধৰে, ওপৰলৈ তললৈ যাবই বিচৰা নাই এতিয়া। এইফালে ব্ৰেকফাষ্ট খায়েই মানে 10টামান বাজিয়ে গ'ল আৰু। আৰু মই কৈছিলোঁৱে এওঁ এফালে যাব বুলি, সেইকাৰণে এয়া যোৱাকালি এওঁ বজাৰ কৰিছিলে, মানে ঘৰৰ অলপমান আলহী আহিছিলে, তো বজাৰৰ লগতে শাক চব্জি কিবাকিবি আনিছিলে। এয়া ঢেকীয়া শাকো আনিছিলে, তাকে বোলো ধুই ধাই লওঁ, ইয়াকে বনাম, মানে ঢেকীয়া শাককে বনাম, সেইকাৰণে এয়া ধুই আছোঁ। এইফালে এফালে গেছত বহাই থৈ আহিছোঁ দালি ভাতকেইটা আৰু বোলো এইফালেও কামবিলাক কৰি থাকোঁ, তেতিয়াহে কামখিনি সোনকালতে আগবাঢ়িব। এইবিলাকতো আৰু সদায় কৰা কাম, নকৰিলেতো নহয়েই, নহ'লে যে একেবাৰে ক'ৰ পৰা লেতেৰা জমা হয় নহয়। এইফালে অলপমান আলমাৰিৰ পৰা নতুন বাচন বৰ্তন, নতুন মানে সেই নহয় আৰু, তাৰমানে যোনবিলাক সামৰণ বাচন থাকে সেয়া ওলাইছিলোঁ। যোৱাকালি আহিছিল আলহী, আলহী আৰু বেলেগ তেনেকুৱা আলহী নহয়, ঘৰৰে আলহী, তথাপিও বাচনকেইটা ওলাইছোঁ যেতিয়া মানে কামৰ মাজতে ভৰাই থওঁ, নহ'লে একে ঘৰখন কিবা লাগে দেখিবলৈ। তো গাইজ, যোৱাকালি ৰাতি আহিছিলে আলহী আৰু এইফালে মই ভিডিঅ' নকৰিলোঁ, দৌৰাদৌৰি ভাতকেইটা বনাই খুৱাই পঠালোঁ। আলহী মানে একদম নতুন আলহী নহয়, আমাৰ আলিয়া বাইহঁতে আহিছিলে, তাৰপিছত তাকে সেই বাচনকেইটা লৈ আহিছোঁ, ভৰাই থওঁ, এয়া শ্ব'কেছত ভৰাই থওঁ। তলা চলা মাৰি চাবি লৈ আহিলোঁ আৰু চাবিকেইটা লগতে জেগাত থৈ দিওঁ, কাৰণ এইবিলাক সৰু চাবি যে পিছত বিচাৰি থাকিব লগা হয়। চাবি মই কিহত থ'ম দেখাই আছোঁ। এইটো আমাৰ এওঁ এটা ঘূৰি অনা বক্স আছিলে, মানে এনেকুৱা সৰু ধৰণৰ, মানে এনেকুৱা সৰু তেনেকুৱা, মানে যেনেকুৱা যিমান চাবি আছে চব মই এইটো বক্সতে ভৰাই থৈছোঁ। মানে চাবিখিনি একলগ হৈ থাকিলে এটা এটাকৈ খুলি চাব পাৰি, কিন্তু যদি চেডেলি ভেলেলি হৈ থাকে বিচাৰাত দিগদাৰ হয়। বস্তু দেখাওঁ, এইফালে মই এনেকৈ দুখন প্লেট, দুটা গিলাচ, কাপ, এনেকৈ মই এনেকৈ এখন ট্ৰেত মানে ডাইনিংখনত ওলাই থওঁ যাতে আলহী আহিলে সুবিধা হয়। আৰু এইফালে মই এনেকৈ ওলাই থওঁ আপোনালোকক, জাষ্ট এনে দেখাইছোঁ, মানে কি হয় নহ'লে আলহী আহিলে আকৌ বাৰে বাৰে তলা খুলি খুলি আলমাৰিটোৰ পৰা দৌৰি দৌৰি যায় ওলাবগৈ লাগে। মানে যেতিয়া মানে এনেই যেতিয়া নৰ্মেল কোনোবা এটা আহে পানী এগিলাচ দিয়কচোন বা নৰ্মেল চাহ একাপকে দিব লগা হ'ল, আকৌ প্লেটখন ওলাবলৈ যামনে, ষ্টীলৰ প্লেটবিলাকত ভাত দিবও ভাল নালাগে। সেইকাৰণে মই এনেকৈ ওলাই থওঁ গিলাচ কাপ, মানে আমি নৰ্মেল ইউজ কৰা বস্তুবিলাকতো কিটচেনতেই থাকে, কিন্তু এইকেইটা মানে নৰ্মেল যোনবিলাক আলহী আহে আৰু তেওঁলোকৰ কাৰণে এনেই মই মানে বোলো সেইখিনি সময়তে দৌৰাদৌৰি নহওক বুলিকে ওলাই থৈ দিওঁ আৰু সিমানখিনি। আৰু এফালে ঘৰৰ কাম বনখিনি হৈছেগৈ, ৰন্ধা বঢ়াও কৰি আছোঁ, ঘৰৰ কামো কৰি আছোঁ, তাৰমানে
আৰু ঘৰ দুৱাৰখিনি ৰাতিপুৱা আমাৰ ভাড়াঘৰৰে নানী এজনী আছে, তেওঁক মই সেইখিনি মানে সদায় কাৰণে ঘৰটো মচি দিয়া আৰু সাৰি দিয়া সেইখিনি কাম মানে তেখেতক কৰি দিবলৈ কৈছোঁ, তেওঁ কৰি দিব বাৰু, কৰি কৰি দিয়েই মানে এতিয়া কণ্টিনিউ কৰা হৈছে আৰু, তো সেইখিনি কামৰ পৰা অলপ ৰেহাই হৈ যায়। ৰুম বেছি যে অশান্তি লাগে, সেইকাৰণে মই নানীক কৈছোঁ, নানীয়ে সাৰি দিয়ে মচিও দিয়ে লগতে। তো গাইজ আহিছোঁ পাকঘৰলৈ, দালি আৰু ভাতকেইটা হোৱা কৰিলোঁ আৰু এতিয়া আজি দুপৰীয়া বনাম ঢেকীয়াখিনি ধুইছোঁ, আপোনালোকে দেখিছে আৰু কি বনাম জানেনে, এয়া কুণ্ডলী। মোবাইলটো ক'ত থৈছোঁ জানে, দেখাম ৰবতৰ আগতে মই এইখিনি ৰেডি কৰি লওঁ যিহেতুকে অলপ দেৰিয়ে হৈ গৈছে। ভাত দালিকেইটা আকৌ ৰাতিপুৱাই হোৱা কৰিছোঁ একদম সোনকালতে। আপোনালোকে কাম কেনেকৈ কৰে বাৰু, মই হ'লে বাকীকেইটা ৰুম আগে কৰি মেলি লওঁ সোনকালতে, মানে একদম ফাষ্ট কাম কৰি চেষ্টা কৰোঁ, মানে কি হয় জানেনে, অকণমান কাম কৰি নহয় ভাগৰ লাগে, আকৌ অকণ মোবাইল চাওঁ, আকৌ অকণমান কাম কৰোঁ, এনেকৈ থাকোঁ, কিন্তু কোনোবাদিনা আকৌ সোনকালেই হৈ যায় দেই কাম, আৰু কোনোবাদিনা অকণমান দেৰি হয় বাৰু, কিন্তু কাম সদায় বেলেগকেইটা ৰুমৰ পৰা মানে মই কৰোঁ, তাৰপিছত একেবাৰে লাষ্টত আহি পাকঘৰটোত সোমাওঁ। বিশ্বাস কৰক, পাকঘৰটোত যেতিয়া সোমাওঁ একেবাৰে ওলাবই নোৱাৰা হৈ যাওঁ, কাৰণ পাকঘৰটোত বহুত কাম থাকে আৰু এয়া ইটো সিটোকে মানে টুকুৰা টুকুৰকৈ কাম কামে পোৱালি দিয়া নিচিনা কাম ওলায়ে থাকে, মানে শেষেই নহয় পাকঘৰটোত, সেইকাৰণে একেবাৰে লাষ্টত আহোঁ পাকঘৰলৈ। মেচিনত বাচন ধুই ইয়াতে বাচনখিনি থওঁ আৰু ইয়াতে এনেকৈ কাপোৰ এখন মই পাৰি পাৰি দিওঁ যাতে পানীটো লিক হৈ পেলাই ফেলে বৈ নাহে, সেইকাৰণে আগতে এইটো ইয়াত থৈছিলোঁ তলত, কিন্তু এতিয়া ইয়াতে থওঁ, মানে ইয়াৰ পৰা পটককৈ ধুই ইয়াত থ'বলৈ সুবিধা হয় যে, সেইকাৰণে আৰু অকণমান আপোনালোককো দেখাই দিলোঁ এইটো। আৰু এইফালে ধুই লৈছিলোঁ যে ঢেকীয়াখিনি, তাতে অকণমান সৰু সৰুকৈ নহৰু আৰু এয়া ভোট জলকীয়া কাটি লৈছোঁ, দেখিছেনে, এয়া চাওক কিমান সৰুকৈ নহৰু কাটি লৈছোঁ, মানে এনেকৈ যদি অকণমান নহৰু ঢেকীয়া শাকত কাটি দিওঁ স্মেলটো বিৰাট ধুনীয়া লাগে। আৰু এইফালে পটলখিনিতো এনেধৰণে জলকীয়া ওপৰতে কাটি দিছোঁ আৰু এনেকৈ মানে বস্তুখিনি ৰেডি কৰি লৈছোঁ, এতিয়া বনাব লৈছোঁ যিহেতুকে, সেইকাৰণে সকলোখিনি ৰেডি কৰি লৈছোঁ। আৰু এইফালে এখন কেৰাহীত অকণমান তেল দিছোঁ আলে, আৰু এইখন কেৰাহীত কালি ৰাতি মই পাপৰ ভাজিছিলোঁ, তাৰে অকণমান তেল আছিলে, চ' সেই দুইখন কেৰাহী দুইফালে পাতি দিছোঁ। আৰু এইফালে দুটা পিঁয়াজ কাটি লৈছোঁ আৰু এইফালে দুটা কণী, লোকেল কণী ঘৰৰে আছিলে তাকে ভাঙি লৈছোঁ, আৰু চাওকচোন কিনো বনাব লৈছোঁ আপোনালোকৰ লগতো অকণমান শ্বেয়াৰ কৰোঁ বোলো। এইফালে এখন কেৰাহীত অকণমান নিমখ দিছোঁ, দি পেলাই ইয়াতে ভাঙি থোৱা কণী দুটা দি দিম আৰু এইখিনি ভুজিয়া বনাই ল'ম। আৰু ভুজিয়া কিয় বনাম সেইটো শেষলৈ চালে গম পাব। এইফালে ভুজিয়া বনোৱা কণীখিনি এখন প্লেটত অজৰাই লৈছোঁ কেৰাহীখনৰ পৰা। এইফালে এইখন কেৰাহীত আকৌ অকণমান তেল দিছোঁ আৰু এইফালে এইখিনি তেল গৰম হৈছে, সেইকাৰণে ইয়াতে এতিয়া পিঁয়াজ দি দিম, কুণ্ডলীখিনি ভাজিম যিহেতুকে সেইখন কেৰাহীত, ইয়াতে এতিয়া পিঁয়াজ দিলোঁ, পিঁয়াজ দি তাতে অকণমান নিমখ হালধি দিম, তাৰপিছত কুণ্ডলীখিনি দি ভালকৈ লৰাই ঢাকন দি দিম, বিশেষ বেছি একো নকৰোঁ, ইমানখিনিয়েই। আমাৰ ঘৰত যেনেকুৱা যি থাকে সেইবিলাক দিয়ে বনাওঁ, তাত তেনেকুৱা স্পেচিয়েল একো নাই। ঢেকীয়াখিনিও ঠিক তেনেকৈ ভাজিম, তেলখিনি গৰম হ'ল যেতিয়া তাতে পিঁয়াজখিনি দিছোঁ আৰু জলকীয়াটো মই ঢেকীয়াৰ ওপৰতেই কাটি দিছোঁ, তেলত নিদিওঁ। আৰু এইফালে পিঁয়াজখিনি ৰঙা হোৱাৰ লগে লগে অকণমান নিমখ আৰু তাতে অকণমান হালধি দিম, কাৰণ অকণমান হালধি দিলেই হৈ যাব। আৰু এইফালে ধুনীয়াকৈ লৰাই দি ইয়াতে ঢেকীয়াখিনি দি দিম এতিয়া, আৰু তাৰপিছত অকণমান ভালকৈ লৰাই ঢেকীয়াখিনি ঢাকন মাৰি সিজিবলৈ দিম। এইফালে ভাজিখিনি বহাই দিয়াৰ পিছত যি দুটামান বাচন ওলাইছে তাকে মাজিব লৈছোঁ, আৰু বাচনকেইটা মাজি লওঁ তেতিয়ালৈ ভাজিখিনিও হৈয়ে যাব। আৰু এইফালে ঢেকীয়াখিনি ধুনীয়াকৈ মজি উঠাৰ পিছত ভাজি থোৱা কণী ভুজিয়াখিনি ইয়াতে মই দি দিম আৰু দি পেলাই ভালদৰে লৰাই দিম, তাৰপিছত ভাজিখন ধুনীয়াকৈ হৈ যাব আৰু খাব পৰাকৈ। এইফালে আমাৰ দুপৰীয়াৰ সাজ ৰেডি, এতিয়া খোৱা সময় হৈছে প্ৰায়, আৰু খোৱা সময়লৈকে বৰ্তমান মই এয়া এনেকৈ দুটা বাতিত অজৰাই পেলাই এখন কাঁহীতে ঢাকি থৈছোঁ আৰু এইফালে যিখিনি বাচন বৰ্তন ওলাইছে সকলোখিনি বেচিনত দি একেবাৰে মাজি মেলি মানে ৰেডি হৈ ল'ম আৰু, মোক একো কাম নাৰাখোঁ আৰু মানে।
মই আপোনালোকক এইটো দেখাব বিচাৰিছোঁ যাতে অকণ অকণ বস্তু বনালে সৰু সৰু বাটিত আজৰাই থোৱা মানে বস্তুখিনি আজৰাই থৈ দিব পাৰিব, তেতিয়া বাচন বেছি নোলাগে। এতিয়া চাওক বাচন নাই, এয়া যিকেইটা বাচন আছে বেচিনত, দুখন ভাজি বনাইছিলোঁ যে তাৰে বাচনকেইটা আছে, সেইকেইটা মাজি কৰি শেষ কৰি থৈ দিম। তাৰপিছত যিকেইটা আমি ভাত খাম সেইকেইখন বাচন উঠাব বা পটককে মাজি থৈ দিব পৰা যায়। এইবিলাক বেছি ডাঙৰ ডাঙৰ বাচন, আমাৰ ৰান্ধি থকা মানুহবিলাকে জানে যে বাচন বেছি ওলালে কিমান অশান্তি লাগে, আৰু ডাঙৰ ডাঙৰ বাচন মাজিবলৈও কিমান অশান্তি লাগে। আমি যেতিয়া চব্জিখিনি আজৰাই থ'ম, সৰু সৰু বাতিকেইটা পটককে মাজিব পাৰি। এতিয়া মোৰ বাচন চাচন চব নাইকিয়াই হৈ গ'ল, গেছটো পটককে মুচি লওঁ, তাৰপিছত বাচনকেইটা মাজিলে কাম শেষ। লগ পাই আছে আপোনালোকক, চাই থাকিব। আপোনালোকে কি কৰে মই নাজানো, কিন্তু মই সদায় ৰান্ধি উঠাৰ পিছত গেছটো এনেকৈ গেছৰ চৌকাখন এনেধৰণে ধুনীয়াকৈ ঘঁহি থওঁ চাবোনেৰে, আৰু এনেকৈ ঘঁহি পেলাই যোনটো তেলৰ চামনি পৰে নহয় এনেকৈ ঘঁহি দিলে চাফা হৈ যায়। তাৰপিছত এখন কাপোৰ ভালদৰে ভিজাই লৈ মচি দিওঁ, আৰু গেছৰ চৌকাখন চাফা হৈ নাথাকিলে কিবা ভাল নালাগে, আৰু মই প্ৰায় এনেকেই কৰোঁ আৰু। আৰু এইফালে গেছটো মই প্ৰায় এনেকৈ ঘঁহি পিহি পেলাই ভালদৰে চাফা কৰি ৰাখোঁ দেই, আপোনালোকেও ৰাখিব। এফালে ঘৰৰ সকলোখিনি কাম হ'ল যেতিয়া, এতিয়া ঘৰকেইটা বোলো অকণমান সাৰি দিওঁ। ৰাতিপুৱা যিহেতুকে সাৰিছেই, তথাপিও এতিয়া কাম বন কৰোঁতে অকণমান লেতেৰা হৈছে যেতিয়া, তাকে বোলো অকণমান সাৰি থওঁ, তেতিয়া ভাল লাগিব। নহ'লে কিবা অলপ কিবা ভাল নালাগে, মানে কিবা কিবি পৰি থকা যেন লাগে, যে লেতেৰা লেতেৰা লাগি থাকে। এইফালে গেছখন চাওকচোন, এয়া চাফা চাফা হৈ আছেনে? বহুত ধুনীয়া চাফা হৈ আছে, মই নিজেই কৈছোঁ। মই সদায় এনেকৈয়ে ৰাখোঁ, মানে মই একে চিকচিকাই থাকিব লাগিব গেছখন মোৰ, তেতিয়াহে মনটো ভাল লাগিব। আৰু এইফালে বেচিন চেচিন চব ঘঁহি পিহি চাফা কৰি ৰাখোঁ, নহ'লে মই কিবা লেতেৰা লেতেৰা পাওঁ, অশান্তি লাগি থাকে। তো মই সদায় এনেকৈয়ে ৰাখোঁ চাফা কৰি পেলাই। আৰু এইফালে সদায় দৰে সকলোখিনি কাম কৰি উঠি গা হাত ধুই মেলি এতিয়া আহিছোঁ নিজৰ ডিউটিত। নিজৰ ডিউটি মানে জোহৰৰ নামাজ পঢ়িবলৈ আহিছোঁ। আৰু এইফালে জোহৰৰ নামাজখিনি পঢ়ি মেলি ভাত খাম, আৰু তাৰপিছত বোলো জোহৰৰ নামাজখিনি পঢ়ি মেলি ৰেডি হৈ লওঁ, নামাজখিনি পঢ়ি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। হেল্ল' তো গাইজ, নামাজখিনি পঢ়ি মেলি হ'ল, আৰু এইফালে হ'ল গা ধোৱা কাপোৰখিনি মেলিবই পাহৰিলোঁ। তো গাইজ, গা ধোৱা কাপোৰখিনি জলদি মেলি থৈ আহোঁ, তাৰপিছত আহি আপোনালোকক লগ পাই আছোঁ, চাই থাকিব। তো গাইজ, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ নেকি? বেছি দীঘলীয়া হ'লে হয়তো আপোনালোকে আমনি পাব পাৰে, হয়নে নহয়? ভিডিঅ'টো বেছি দীঘলীয়া নকৰি আজিলৈ ইমানতে সামৰিছোঁ। আশা ৰাখিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে, আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি চাব হাঁ, আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। কিন্তু এটা কথা, লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। বাই বাই, আজিলৈ আহিলোঁ দেই, ভালে থাকিব আপোনালোকে।